লাগিছে গম পাইছ নে? সোনকালে আকত আছে তই। গাড়ী চলাই আছো, পাম যেতিয়া আমাৰ হোটেলত পাম যেতিয়া আৰু ৰৈতে পইচাটা ফোনে কৈ থাকে। গাড়ী চলাই থাকিলে ফোনত কথা পাতিব নালাগে, পামগে আৰু বেছি দূৰ নাই। এটা কথা পাহৰিছোঁ, মই চৈতাদাই মমো বিকিছে নহয়, কালিকে লৈ যাওঁগে তাক, আজি মমকে খাওঁগে। চৈতাদা মমো বোলে বহুত টেষ্টি হয়, আজি খাই চাওঁগেচোন। A few moments later. ইমান দেৰি কৰিছে, ইয়াক নাম এটাহে দিব লাগিব, গেধা। গেধা নামটো ভাল হ'ব তাত। কি অকলে অকলে কথা পাতি আছ নো ফুচু? সেইকাৰণে তোৰ নাম ফুচু, মই নাম এটা ভাবি আছিলো, তোক দিছো মই গেধা। দিছো আকৌ, মৰমত দিছো তোৰ নাম। মোৰ ভোক লাগিছে, হ'লে কিবা এটা খাওঁ নে কি? খাম খাম, কিয় নাখাম নো, এটা কথা নহয়। এই চৈতাদাই মমো বিকিছে নহয়, তালৈকে যাম বৈ দুটা, আজি মমকে খাওঁগে। মমো খাবি? মমোটো মই বহুত ভাল পাওঁ দেই, মোৰ একদম ফেভাৰিট হয়। ক'ত দিছে নো, বৈ যাওঁ। ৰ চৈতাদালৈ মই ফোন এটা কৰি লওঁ, তাৰ ফোন নম্বৰ আছে নহয়, তাৰ মমো চপৰত দিয়া ফোন নম্বৰটো মই ফোন এটা কৰি চাইছোঁ, ৰ আজি গৈছে নে নাই। হেল্ল' চৈতাদা, ক'ত আছে? আজি মমো উলিয়াইছে নে? উলিয়াইছে ন, গৈ আছোঁ গৈ আছোঁ, ৰ ঘৰ ৰ, আপুনি তিনিআলিতে আছে? কি ক'লে? উলিয়াইছে, বৈ তেন্তে, দেৰি নকৰোঁ আমি, যাওঁ গৈ থাকোঁ। বৈ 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 বৈ, আমি গৈ থাকোঁ, বৈ। A few moments later. কৃষ্ণ, আজি যাত্ৰা ভাল হ'লে হয় দেই। কাষ্টমাৰ এজনে ফোন কৰিছিলে, গৈ আছোঁ বুলি ক'লে, ইমান দেৰি কৰিছে। চৈতাদা, মই ফোন কৰিছিলোঁ আপোনালৈ, মমো আছে নে? আছে আছে, একে প্লেট দিওঁ। দিয়ক দিয়ক, দুপ্লেট দিয়ক, আজি খাই চাওঁচোন চৈতাদা মমো কি কেনেকুৱা নো। ৰ'বা ৰ'বা, দিছোঁ দিছোঁ, এই প্লেটটো ধৰা। আপুনি মোৰ প্লেটটো দিয়ক আকৌ। লোৱা লোৱা, এই প্লেট লোৱা। চৈতাদা কি সুন্দৰ, একদম সুন্দৰ। নিমখটো ইমান জোখত দিছে নে? নিমখটোতো নিমখেই, জ্বলাটো কিন্তু একদম হিচাপৰ হৈছে দেই চৈতাদা, বৰ সুন্দৰ হৈছে দেই চৈতাদা। আপোনাৰ মমো কিন্তু বিক্ৰী হ'ব। তোমালোক আহি থাকিবা আৰু মোৰ ইয়াত মমো খাবৰ কাৰণে, আৰু কেইজনমানক কৈ দিবা তোমালোকে ইয়াত মমো খাবৰ কাৰণে। আৰু মোৰ চৈতাদাৰ এইটো ফোন নাম্বাৰ আছে, দিয়া আছে, সেই ফোন নাম্বাৰটোত ফোন কৰিবলৈ কৰিবা, নহ'লে তোমাৰ ওচৰত যিটো ফোন নাম্বাৰ আছে সেইটো নাম্বাৰটো দি দিবা হা। আৰু এটা কথা নহয়, মই হ'লচেল দিওঁ আকৌ দেই, হ'লচেল মানে তোমাৰ কম দামত দিওঁ। মমতে যদি কোনোবাই বিকিব পাৰে, বিকিবলৈ লৈ যাব পাৰে, কিন্তু দেই এতিয়া পূজা আহি আছে নহয়, পূজাত বিকিবগৈ পাৰিব। ফুচু, বৰ ভাল কথা দেখোন এইটো, আমি দুটাই খুলি দিওঁগৈ নেকি, পূজা আহি আছে নহয়। দুৰ্গা পূজা আহি আছে নহয়, এই মজা বিক্ৰী হ'ব কিন্তু দেই, পাৰি খুলিব। তেতিয়াহ'লে চৈতাদা, মই আপোনাক কি ফোনত যোগাযোগ কৰিব লাগিব ন, মমো হ'লচেল ল'বৰ কাৰণে? আপুনি দুদিনৰ আগতে ফোন কৰিব লাগিব, কেই প্লেট লাগে কি কথা। আমি দুটাই খোলোঁ নেকি মমো, দুৰ্গা পূজা আহি আছেতো, ধুনীয়া বিক্ৰী হ'ব কিন্তু দেই। নিবা নিবা, মোৰ পৰাই লৈ যাবা। মোৰ আকৌ খাওঁ খাওঁ লাগিছে মমো, আৰু খাবি? খাওঁ খাওঁ লাগিছে, খায়ে দিওঁ আৰু। দিওঁ নেকি আৰু মমো? দিয়া দিয়া, আৰু দুপ্লেট দিয়াচোন। কেনেকুৱা লাগিলে ফুচু মমো খাই? চৈতাদা মমত কিন্তু যাদু আছে দেই, বৰ ধুনীয়া বনায়। তোৰ পেট ভৰিলে নাই? মোৰহে পেট নভৰিব নে, দুপ্লেট খাই দিছোঁ, একদম ধুনীয়া। এতিয়া হেৰি নহয়, ক'ত যাবি এতিয়া, ক'ত যাবি নো, বৈ মোক ঘৰত থৈ যাবিহি, ঘৰত থৈ যাবগৈ লাগিব। এইটো গেধাটো কৈছোঁ আকৌ ঘৰত থৈ যাবলৈ, আকৌ আকৌ মুখে সুধিছে ঘৰত থৈ যামগৈ বুলি। হ'ব হ'ব, ঘৰৰ ওচৰত নমাই থৈ যামগৈ। মন হীৰা দৈ চাইকেল নহয় কিলিঙা, বাবা মমো খাই দামী ওলাই গৈছে ইয়াৰ মুখত।